মোৰ লগত এয়া বহি আছে শচীন টেণ্ডুলকাৰ মই কেইটামান কুৱেশ্যন দিম হাই মিষ্টাৰ শচীন আই ৱেলকাম ইউ বেক টু বৰ্মান ব্লগ ত্ৰিবাণ্ডমত আজি এই সন্ধিয়াৰ সময়ত ফুৰিবলৈ আহিছোঁ মিউজিয়াম বুলি পেলাই আপোনালোকক ভিতৰলৈ লৈ গৈ আছোঁ মোৰ লগত জড়িত হৈ দিব চাই লওঁ গৈ ভিতৰত কি কি ৰাখি থোৱা আছে মহামানৱ মহাত্মা গান্ধী আজি 26 জানুৱাৰী দিনাখন তেখেতৰ এই ফটোখন দেখি বহুত ভাল লাগিছে বলক তেন্তে আমি ভিতৰলৈ সোমাই যাওঁগৈ এই মিউজিয়ামটোৰ ভিতৰলৈ আপোনালোকক লৈ গৈ পেলাই আজি মই সাক্ষাৎ কৰাম বিভিন্ন গ্ৰেট মানুহ যিবিলাক আছে পাৰ হেড 100 ৰুপিজ হা অ'কে অ'কে গিভ আছ 6 হা মিউজিয়ামটোত আহিলে আপোনালোকে ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী কৰিব পাৰিব আৰু এয়া চব 600 ৰুপিজ 6 পাৰ্চনৰ ইয়াৰ ছিকিউৰিটি পাৰ্চনেল আছে ইয়াতে চেক কৰিব তাৰপিছত আমাক এণ্ট্ৰি কৰিব দিছে ভিতৰত ষ্টেচবিলাক আমি এটা এটা কৰি দেখুৱাম ইয়াতে স্ক্ৰিপ্টলি প্ৰয়োগ হৈছে কি আপুনি টাচ কৰিব নোৱাৰিব ধুনীয়াকৈ কালি ভিডিঅ' বা ফটোগ্ৰাফী আপুনি কৰিব পাৰিব এই মহামানৱ মহাত্মা গান্ধী এণ্ট্ৰেঞ্চতে থৈ দিছে কিমান ধুনীয়াকৈ চাওকচোন এয়া আন্না জাৰে ৱাহ চি একদম ৰিয়েল যেন লাগি আছে আন্না জাৰে ৱাহ শ্ৰীলাম এই চৰ্দাৰ বল্লভ ভাই পেটেলক মই নাম কৰিলোঁ এই চাওক জৱাহৰলাল নেহৰু আপোনালোকে দেখিছে নেক্সট আপোনাৰ ইয়াতে অভিনন্দ বৰ্তমানকটো আপোনালোকে সকলোৱে জানে পাকিস্তানত গৈ পেলাই উভতি আহিছে আমাৰ ইণ্ডিয়ালৈ এগেইন অ' মাই গুডনেছ এইয়া চাওক চাই বাবা কিমান অ' মাই গড একদম একুৰেট বনাই থৈ দিছে চাওকচোন বঢ়িয়া দেই এয়া আগত আছে প্ৰকাশ ৰাজ বাহ একদম সঁচা মানুহ যেন ইয়াতে ৰাখি থৈ দিছে চাওক এয়া ইন্দিৰা গান্ধী সকলোৰে পৰিচিত সকলোৱে দেখিছিলে এয়া চাওক ইন্দিৰা গান্ধী এয়া ৰাজীৱ গান্ধী বাহ ইমান ধুনীয়া এয়া ৰাজীৱ গান্ধীৰ ওচৰত কিয় দিলোঁ এবাৰ চাওক কোনোবাই ক'ব পাৰিবনে এইজন যে ৰবি শংকৰ নহয় অৰিজিনেল মানুহজন মাই গুডনেছ ইমান একুৰেট বনায় ৰবি শংকৰৰ লগতে অকণমান কিয় দিলোঁ শ্ৰী নাৰায়ণা গুৰু দেৱন এইটো শ্ৰী পদ্মনাভন এয়া ৰবীন্দ্ৰনাথ টেগোৰ বাহ এইয়া চাওক কি ধুনীয়া মোক চাওক ৰবীন্দ্ৰনাথ টেগোৰৰ লগত চাওক আমাৰ অসমৰ ভূপেন হাজৰিকাই যি বঁটা পাইছিলে দাদা চাহেব ফাল্কে সেয়া দাদা চাহেব ফাল্কেক চাওক ইয়াতে বি আৰ আম্বেদকাৰ ওচৰতে আছে শ্ৰী ৰাজা ৰবি বৰ্মা এয়া দেখিবলৈ পাইছে জাষ্টিচ বি আৰ কৃষ্ণা আয়াৰ ইজ এ ইনচেণ্ট অ'কে ইজ এ মালায়ন অ'কে অ'কে কমেডিয়ান অ'কে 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 মোৰ লগত এয়া বহি আছে শচীন টেণ্ডুলকাৰ শচীন টেণ্ডুলকাৰক মই কেইটামান কুৱেশ্যন দিম হাই মিষ্টাৰ শচীন হাউ আৰ ইউ ইয়াৰ ইউ আৰ ভেৰি হিউজ ইন ইন ৰিয়েল ইয়াৰ তো কথা বুজি না পাওঁ কোৱা নাই কাৰণ তুমি মোক বেছি মুখ বিৰাট কোহলি বল আগলৈ গৈ থাকো এয়া চাওক মাৰাডোনা বিখ্যাত ফুটবল প্লেয়াৰ মাৰাডোনা আছে এয়া আমাৰ ছুপাৰষ্টাৰ ইণ্ডিয়াৰ চলমান খান এণ্ড কৰীণা কাপুৰ কৰীণা কাপুৰো ইয়াতে চেয়াৰত বহি আছে এয়া চাওক এইটো ৰাণা দগুপতি তেলেগু এক্টৰ হয় আপোনালোকে চাগে ফেচখন দেখিয়ে গম পাইছে এইটো হৈছে জয়ন অল মালায়ালম একশ্যন হিৰো ভেংকটেশ এইটো চাওক ভেংকটেশ এইটো তামিল এক্টৰ মোহনলাল আপোনালোকে দেখিয়ে গম পাইছে কি আৰামত বহি আছে ইয়াতে চোফাত চিগাৰেটৰ ট্ৰিক দেখুৱা আপোনালোকে গমেই পাইছে ৰজনীকান্ত এয়া চাওক একচুৱেলি ইয়াৰে যিবিলাক ৱৰ্ক ষ্টেচু বনায় চাওক আমাৰ ইণ্ডিয়াৰ গ্ৰেট এ পি জে আব্দুল কালাম ইমান একুৰেট বনাইছে এতিয়া মুখখন দেখি গমেই পাইছে কোন এজন পতাকা দেখি ক'বই নালাগে সঁচাকৈ এই ৱৰ্ক ষ্টেচুৱে মন মুহি লৈ গ'ল আমাৰ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে কাইণ্ডলি লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব নেক্সট এটি ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ দিয়ক অনুমতি ষ্টে চেফ ষ্টে কমফৰ্ট টেক কেয়াৰ